নমস্কাৰ সকলোকে স্বাগতম জনাইছো। সদায়নৰ দৰে আজিও আপোনালোকৰ কাৰণে 50টা কুৱেশ্যনৰ এটা মক টেষ্ট লৈ আহিছো। মক টেষ্ট কি ইম্পৰ্টেণ্ট আপোনালোকে জানেই যে এদিৰ কাৰণে যদি আপোনালোকে কম্পিটিশ্যনত নামিব বিচাৰিছে তেনেহ'লে মক টেষ্ট বহুত ইম্পৰ্টেণ্ট। গতিকে 50টা কুৱেশ্যন আছে, 50টা কুৱেশ্যনত 50 নম্বৰ আছে। ওকে, 50 কুৱেশ্যনছ 50 মাৰ্ক। গ্ৰেড 4ৰ কাৰণে আজি পেপাৰখন বহুত ইম্পৰ্টেণ্ট হ'ব। সো যিসকলে গ্ৰেড 4ত এপ্লাই কৰিছা তোমালোকে সব আৰু গ্ৰেড 3ৰ কাৰণে এপ্লাই কৰা সকলৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব। সো আৰম্ভ কৰিবলৈ ওলাইছোঁ। ফাৰ্ষ্ট কুৱেশ্যন, আণ্ডাৰ হুইচ চিডল অফ দ্য কনষ্টিটিউশ্যনছ অফ ইণ্ডিয়া ইজ দ্য নৰ্থ কাছাৰ হিলছ অট'নমাছ কাউন্সিল NCHAC ফৰ্ম? ভাৰতীয় সংবিধানৰ কোনখন সূচীৰ অধীনত উত্তৰ কাছাৰ পাহাৰ স্বায়ত্তশাসিত পৰিষদ গঠন কৰা হৈছিল? কাৰেক্ট এনচাৰ কি হ'ব? কাৰেক্ট এনচাৰ হৈছে 6th শিডিউল, ষষ্ঠ অনুসূচী। বহুত ইম্পৰ্টেণ্ট, ভাৰতৰ ষষ্ঠ অনুসূচী, এইটো মনত ৰাখিব। গতিকে অপশ্যন ডি ইজ ৰাইট এনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হুইচ এমং দ্য ফলোইং প্লেচেছ হেজ ৰিচিভড দ্য GI টেগ ফৰ ইটছ লিচি? তলৰ কোনখন ঠায়ে ইয়াৰ লিচুৰ বাবে GI টেগ লাভ কৰিছে? লিচু বাগানৰ বাবে, লিচুৰ বাবে GI টেগ লাভ কৰিছে। ইয়াৰ ভিতৰত কোনখন ঠায়ে লিচুৰ বাবে GI টেগ লাভ কৰিছে? GI টেগ কিহে লাভ কৰিছে বহুত ইম্পৰ্টেণ্ট হ'ব। চাই ল'ব লিষ্টখন। লিচুৰ বাবে GI টেগ কোনে লাভ কৰিছে? কাৰেক্ট এনচাৰ হৈছে তেজপুৰ। তেজপুৰে লিচুৰ বাবে GI টেগ লাভ কৰিছে। বহুত ইম্পৰ্টেণ্ট হ'ব, এইটো মনত ৰাখিবা। কোনখন ঠাই? তেজপুৰ। নেক্সট কুৱেশ্যন, হুৱেৰ ইজ আছাম ওমেন্স ইউনিভাৰ্চিটি লোকেটেড? অসমৰ মহিলা বিশ্ববিদ্যালয়খন ক'ত অৱস্থিত? পৰীক্ষাত কিন্তু প্ৰায়ে সোধে যে অসমৰ মহিলা বিশ্ববিদ্যালয়খন ক'ত আছে, জানেনে? শুদ্ধ উত্তৰটো কোনটো হ'ব? কমেণ্ট কৰাচোন, ক'ত আছে? গেছ, যোৰহাটত আছে। অসমৰ মহিলা বিশ্ববিদ্যালয়খন যোৰহাটত আছে। অ'কে, নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হুইচ এম্পায়াৰ বিল্ড দ্য পপুলাৰলি ন'ন গ্ৰেণ্ড ট্ৰাংক ৰোড অফ ইণ্ডিয়া? কোন সম্ৰাটে ভাৰতৰ জনপ্ৰিয় গ্ৰেণ্ড ট্ৰাংক ৰোড নিৰ্মাণ কৰিছিল? কাৰেক্ট এনচাৰ হৈছে শ্বেৰশ্বাহ চুৰিয়ে। কোনে নিৰ্মাণ কৰিছিল? শ্বেৰশ্বাহ চুৰিয়ে নিৰ্মাণ কৰিছিল। গতিকে অপশ্যন ডি হৈছে কাৰেক্ট এনচাৰ। বুজি পাইছে, মনত ৰাখিব। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হুইচ অফ দ্য ফলোয়িং চিটি হেজ এ চি পোৰ্ট? তলৰ কোনখন চহৰৰ সাগৰীয় বন্দৰ আছে? ইয়াৰ ভিতৰত কোনখন চহৰৰ সাগৰীয় বন্দৰ আছে? অলৰেডি এইবিলাক কুৱেশ্যন কমন কুৱেশ্যন। যিকেইটা কুৱেশ্যন লৈ আহিছোঁ 50টা কুৱেশ্যন কমন কুৱেশ্যন হয়। আৰু লগে লগে আপোনালোকৰ কাৰণে এটা ভাল খবৰ, আমি 100টা কুৱেশ্যনৰ এটা বেক টু বেক এটা ক্লাছ আমি ষ্টাৰ্ট কৰি দিম, ছুপাৰ ৰিভিজন ক্লাছ। অ'কে, আপুনি গধূলি 6 বজাত আপোনালোকে সেই ক্লাছটো পাব, এটেণ্ড কৰিব। 500টা কুৱেশ্যন আনিম বুলি কৈছিলোঁ, কিন্তু বহুতে কৈছে 500টা কুৱেশ্যন আনিব ছাৰ, কাৰণ সময় নহ'ব। গতিকে 100টা কুৱেশ্যন লৈ আহিম এটা ভিডিঅ'ত, ছুপাৰ ৰিভিজন, আৰু একদম কমন কুৱেশ্যন থাকিব। সেই ক্লাছটো কৰিব 6টা বজাত, সকলোৱে অনলাইন থাকিবা। অ'কে, চহৰৰ তলৰ কোনখন চহৰৰ সাগৰীয় বন্দৰ আছে? ইয়াৰ কাৰেক্ট এনচাৰ হৈছে কলিকতা। কলিকতা চহৰ সাগৰীয় বন্দৰ আছে। অ'কে, নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট আছামিজ উমেন টু উইন পদ্মশ্ৰী এৱাৰ্ড ৱাজ? পদ্মশ্ৰী বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল? প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল পদ্মশ্ৰী বঁটা লাভ কৰা? য়েছ, কাৰেক্ট এনচাৰ হৈছে নলিনীবালা দেৱী। কোন আছিল? নলিনীবালা দেৱী। অপশ্যন বি ইজ ৰাইট এনচাৰ। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ ট্ৰু এবাউট পবিতৰা? তলৰ কোনটো পবিতৰাৰ বিষয়ে সত্য কথা আমাক সুধিছে? ইয়াতে কোনটো সত্য হ'ব? য়েছ, কাৰেক্ট এনচাৰ হৈছে ইট ইজ ৱাইল্ড লাইফ চেঞ্চুৰী ইন মৰিগাঁও। অ'কে, পবিতৰাখন ক'ত আছে? মৰিগাঁৱত আছে। গতিকে এইটো শুদ্ধ উক্তি, বাকীকেইটা ইনকাৰেক্ট। গতিকে অপশ্যন ডি হৈছে কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হু অন দ্য মেন ছিংগলছ এট ফ্ৰেঞ্চ অ'পেন 2022? 2022 চনৰ ফ্ৰেঞ্চ অ'পেনত পুৰুষৰ একক শাখাত কোনে জয়লাভ কৰিছিল? বহুত ইম্পৰ্টেণ্ট। কাৰেক্ট এনচাৰ হৈছে ৰাফেল নাডালে জয়লাভ কৰিছিল। অ'কে, নেক্সট কুৱেশ্যনটো আহিছোঁ। নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ। হুইচ ভিটামিন ইজ প্ৰমিনেণ্টলি প্ৰেজেণ্ট ইন লেমন এণ্ড আমলা? নেমু আৰু আমলাত কোনটো ভিটামিন প্ৰধানকৈ থাকে? নেমু আৰু আমলখিত কোনটো ভিটামিন প্ৰধানকৈ থাকে? আমি ভিটামিন কোনটো পাওঁ বাৰু? য়েছ, শুদ্ধটো কমেণ্ট কৰা, কমেণ্ট কৰা। 50ৰ ভিতৰত 50 কোনে কোনে পাবা? কমেণ্ট কৰা। য়েছ, ভিটামিন চি। নেমু আৰু আমলখি কি পাওঁ, ভিটামিন চি পাওঁ, ভিটামিন চি। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট দেই, লগ বন্ধুক শ্বেয়াৰ কৰি দিয়া যিসকলে গেট ফ'ৰত এপ্লাই কৰিছে। আৰু আপোনালোকে আমাৰ মক টেষ্টৰ যদি পি ডি এফবোৰ বিচাৰে তেনেহ'লে আপোনালোকে পি ডি এফবোৰ পাব। আৰু লগতে আমাৰ লুচেন জিকে টেষ্ট পেপাৰ আৰু আছামী আৰু বুকৰ টেষ্ট পেপাৰ, তাতে এনচাৰ নাথাকে, অনলি কুৱেশ্যন থাকিব। এনচাৰ লাগিলে আপোনালোকে ভিডিঅ'ত পাব। আৰু লগতে আপোনাৰ ছ'চিয়েল ছায়েন্সৰ ক্লাছ 6ৰ পৰা তেনেহ'লে যদি আপোনালোকে পি ডি এফবোৰ লাগে, আমাক 99 পে' কৰি আপোনালোকে পি ডি এফবোৰ ল'ব পাৰে। অ'কে, যদি আপোনালোকক 99 টকাত, বেছি পইচা নহয়, মাত্ৰ 99 টকাত আপুনি অল টাইম ফ্ৰী পাব। এবাৰ যদি আপোনালোকে 99 টকা দি দিয়ে তেতিয়াহ'লে আপোনালোকে বাকীবোৰ পি ডি এফ ফ্ৰী পাব আৰু 1 টকা খৰচ কৰিব নালাগে। দুটা অফাৰ চলি আছে, এটা হ'ল 29, এটা হ'ল 99। অ'কে, যিটো লাগে মোক কমেণ্ট কৰিব, মই হোৱাটছআপ নাম্বাৰ দি দিম, আপোনালোকে তাতে কণ্টেক্ট কৰিব পাৰিব। ইয়েছ, দ্য ফাৰ্ষ্ট আছামিজ ৰাইটাৰ টু ৰিচিভ দ্য জ্ঞানপীঠ এৱাৰ্ড, জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমজন অসমীয়া সাহিত্যিক কোন আছিল? যিয়ে জ্ঞানপীঠ বঁটা লাভ কৰিছিল প্ৰথমজন অসমীয়া সাহিত্যিক কোন আছিল? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। অ'কে, অপশ্যন ডি হৈছে ৰাইট এনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হুইচ ষ্টেট অফ ইণ্ডিয়া ডিড দ্য চিপকো মুভমেণ্ট অৰিজিনেট ইন, ভাৰতত কোনখন ৰাজ্যত চিপকো আন্দোলন উৎপত্তি হৈছিল? বহুত ইম্পৰ্টেণ্ট, চিপকো আন্দোলনৰ উৎপত্তি ভাৰতৰ কোনখন ৰাজ্যত হৈছিল? অপশ্যন কেইটা চাই উত্তৰ দিয়া। ইয়েছ, কাৰেক্ট এনচাৰ হৈছে উত্তৰাখণ্ডত। ক'ত হৈছিল? উত্তৰাখণ্ডত হৈছিল, মনত ৰাখিব। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট। দ্য ৰংঘৰ ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ, কাৰ দিনত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল? কাৰ দিনত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল? কাৰেক্ট এনচাৰ হৈছে স্বৰ্গত প্ৰমত্ত সিংহৰ দিনত। অপশ্যন ডি ইজ ৰাইট এনচাৰ, প্ৰমত্ত সিংহ। নেক্সট কুৱেশ্যন। হুইচ এক্ট অফ ব্ৰিটিছ ইণ্ডিয়া হেড দ্য জালিৱানাবাগ মাস্কেৰ ক্ৰাউড গেডাৰ টু প্ৰটেষ্ট, ব্ৰিটিছ ইণ্ডিয়াৰ কোনখন আইনত জালিৱানাবাগ হত্যাকাণ্ডৰ ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে? কোনখন আইনৰ বাবে জালিৱানাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল? কাৰেক্ট এনচাৰ হৈছে ৰাওলাট এক্ট, ৰাওলাট আইনৰ বাবে, মনত ৰাখিব। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হুইচ অফ দ্য ফলোয়িং ইজ নট ইন দ্য লাইফ চাইকেল অফ এ বাটাৰফ্লাই, তলৰ কোনটো পখিলাৰ জীৱন চক্ৰত নাথাকে? ইয়াৰ ভিতৰত পখিলাৰ জীৱন চক্ৰত কোনটো নাথাকে? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে টেটপল, পখিলাৰ জীৱন চক্ৰত কি নাথাকে? টেটপল নাথাকে। অ'কে, নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। ৱেৰ ডিড জৱাহৰলাল নেহৰু ৰ'ড দ্য বুক ডিস্কভাৰ অফ ইণ্ডিয়া, জৱাহৰলাল নেহৰুৱে ক'ত লিখিছিল ডিস্কভাৰ অফ ইণ্ডিয়া নামৰ কিতাপখন, গ্ৰন্থখন? কোনটো হ'ব কাৰেক্ট এনচাৰ? ইয়েছ, আহমেদাবাদত আহমেদনগৰ ফৰ্ট, তাতে লিখিছিল। ক'ত লিখিছিল? আহমেদনগৰ ফৰ্ট। কিতাপখনৰ নাম কি? ডিস্কভাৰী অফ ইণ্ডিয়া। কেতিয়াবা সুধিব পাৰি যে ডিস্কভাৰী অফ ইণ্ডিয়া কোনে লিখিছিল, তেতিয়া মনত ৰাখিব এই কিতাপখন লিখিছিল জৱাহৰলাল নেহৰু। প্ৰায়ে সোধে কিন্তু এইখন কিতাপৰ নাম। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হু ডিজাইন দ্য নেশ্যনেল ফ্লেগ অফ ইণ্ডিয়া, ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাখন কোনে ডিজাইন কৰিছিল? বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, আৰু সকলোৱে জানে ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাখন কোনে ডিজাইন কৰিছিল। চাওঁ কোনে কোনে আমাৰ ক্লাছত থকাবোৰে ভালকৈ পঢ়িছা, আৰু আজিৰ ক্লাছটো কেনেকুৱা লাগিছে কৰি জনাবচোন। কুৱেশ্যনকেইটা কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভাল বুলি ক'বা, বেয়া লাগিছে বেয়া বুলি ক'বা, কোনো কথা নাই। ইয়েছ, ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাখন ডিজাইন কৰিছিল পিংগেলি ভেংকায়ে। অ'কে, অপশ্যন বি ইজ ৰাইট এনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। দ্য ৱৰ্ড ডেট উইল কাৰেক্টলি ফিল দ্য গ্ৰেপ ইন অসমীয়া ভাষা উন্নতি সাধিনী সভা, ইয়াতে মাজত কি বহিব আমাক সুধিছে, গতিকে মই কৈয়ে দিলোঁ যে মাজত অসমীয়া ভাষা উন্নতি সাধিনী সভা, সাধিনী বহিব। কেতিয়াবা এনেকুৱা ধৰণৰ কুৱেশ্যনো আহে। নেক্সট কুৱেশ্যন। হুইচ আৰ্টিকল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন গ্ৰেণ্টছ স্পেচিয়েল ষ্টেটাছ টু দ্য ষ্টেটছ অফ নৰ্থ ইষ্ট ইণ্ডিয়া, ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদে উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহক বিশেষ মৰ্যাদা প্ৰদান কৰিছে? কাৰেক্ট এনচাৰ হৈছে আৰ্টিকল 371। অ'কে, বহুত ইম্পৰ্টেণ্ট আৰ্টিকল, এই আৰ্টিকলৰ ওপৰত তোমালোকে বহুত কথা জানিব লগা আছে, এবাৰ চাই ল'বা ডিটেইলছত। অ'কে, নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হুইচ অফ দ্য ফলোয়িং ফেষ্টিভেল ইজ ৰিলেটেড টু দ্য ফিল্ম ইণ্ডাষ্ট্ৰী, তলৰ কোনটো উৎসৱ চলচ্চিত্ৰ জগতৰ লগত জড়িত? ইয়াৰ ভিতৰত কোনটো উৎসৱ চলচ্চিত্ৰ জগতৰ লগত জড়িত? কোনটো হ'ব কাৰেক্ট? ইয়েছ, অপশ্যন ডি ইজ ৰাইট এনচাৰ, কেনেছ ফেষ্টিভেল, এইটো ফিল্মৰ লগত জড়িত। নেক্সট কুৱেশ্যন। দ্য টকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট ইজ ইন হুইচ চিটি? টকলাই চাহ গৱেষণা প্ৰতিষ্ঠান কোনখন চহৰত অৱস্থিত? টকলাই চাহ গৱেষণা প্ৰতিষ্ঠান কোনখন চহৰত অৱস্থিত? কাৰেক্ট এনচাৰ হৈছে যোৰহাটত। ক'ত আছে? যোৰহাটত। মনত থাকিব। নেক্সট কুৱেশ্যন, হুইচ ষ্টেট ডাজ শ্ৰীৰামপুৰ কানেক্টেড উইথ আছাম? শ্ৰীৰামপুৰে কোনখন ৰাজ্য অসমৰ সৈতে সংলগ্ন কৰে? কাৰেক্ট এনচাৰ হৈছে ৱেষ্ট বেংগল। শ্ৰীৰামপুৰে অসমৰ সৈতে ৱেষ্ট বেংগল পশ্চিমবংগক সংযুক্ত কৰে। নেক্সট কুৱেশ্যন, হুইচ ৰেইন ইজ জুম কাল্টিভেশ্যন ইউজুৱেলি প্ৰেক্টিছড ইন? সাধাৰণতে কোনটো অঞ্চলত জুম খেতি কৰা হয়? জুম খেতি ক'ত কৰা হয় আমি সকলোৱে জানো, সৰুৰ পৰা পঢ়ি আহিছোঁ যে পাহাৰীয়া ঠাইত, হয়নে? হিল ছাইডত। গতিকে অপশ্যন বি ইজ ৰাইট আনচাৰ, হিল ছাইড। নেক্সট কুৱেশ্যন, হু ইজ দ্য ফাৰ্ষ্ট এথলিট ফ্ৰম আছাম টু উইন এ মেডেল ইন দ্য ছামাৰ অলিম্পিক্স? গ্ৰীষ্মকালীন অলিম্পিকত পদক লাভ কৰা অসমৰ প্ৰথমজন খেলুৱৈ কোন আছিল? বহুত ইম্পৰ্টেণ্ট কিন্তু, ছামাৰ অলিম্পিকত অলিম্পিকত পদক লাভ কৰা অসমৰ প্ৰথমজন খেলুৱৈ কোন আছিল? কোনটো হ'ব কাৰেক্ট? য়েছ, ভোগেশ্বৰ বৰুৱা। ভোগেশ্বৰ বৰুৱা, অ'কে, ভোগেশ্বৰ বৰুৱা। ভোগেশ্বৰ বৰুৱা অভিৰুচি দিৱস হিচাপে পালন কৰা হয়, গতিকে ভোগেশ্বৰ বৰুৱা মনত ৰাখিব। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য ডিষ্টেঞ্চ বিটুইন দ্য টু ছিটছ অফ উইকেটছ অন এ ক্ৰিকেট পিটছ? ক্ৰিকেট পিটছ মানে আমাৰ যিখন ক্ৰিকেট খেল তাতে যে যিখন পিটছ আছে, বেট যে ধৰে, সেই পিটছখনৰ কিমান বহল, কিমান দীঘল হ'ব লাগে? ডিষ্টেঞ্চ কিমান? য়েছ, 22 yards, মনত ৰাখিব। 22 গজ বুলি কয় যে, 22 গজ। নেক্সট কুৱেশ্যন, ইন হুইচ প্লেচ ডিড ইণ্ডিয়া টেষ্ট ইটছ ফাৰ্ষ্ট নিউক্লিয়াৰ ডিভাইচ? কোন ঠাইত ভাৰতে প্ৰথম পাৰমাণৱিক যন্ত্ৰ পৰীক্ষা কৰিছিল? ক'ত ভাৰতে পৰীক্ষা কৰিছিল পাৰমাণৱিক যন্ত্ৰ? য়েছ, কাৰেক্ট এনচাৰ হৈছে পোখৰাণত। এইটো মনত ৰখা কথা, ভাৰতে প্ৰথম পাৰমাণৱিক যন্ত্ৰ পোখৰাণত পৰীক্ষা কৰিছিল, বুজি পাইছে? নেক্সট কুৱেশ্যন, হুইচ প্লেনেট অৱ দ্য ছ'লাৰ ছিষ্টেম লাইজ বিটুইন আৰ্থ এণ্ড জুপিটাৰ? সৌৰজগতৰ কোনটো গ্ৰহ পৃথিৱী আৰু বৃহস্পতিৰ মাজত অৱস্থিত? কাৰেক্ট এনচাৰ হৈছে মাৰ্চ, মংগল গ্ৰহ। হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান বৰ্ণ ওমেন টু গ' টু স্পেচ? মহাকাশলৈ যোৱা ভাৰতীয় জন্মৰ প্ৰথমগৰাকী মহিলা কোন আছিল? কাৰেক্ট এনচাৰ হৈছে কল্পনা চাওলা। নেক্সট কুৱেশ্যন, দ্য প্লেচ এছ'চিয়েটেড উইথ গ'ল্ড মাইন ইন ইণ্ডিয়া ইজ? ভাৰতৰ সোণ খনিৰ লগত জড়িত স্থান কি? ক'ত সোণ পোৱা যায়? গ'ল্ড। কাৰেক্ট এনচাৰ হৈছে কোলাৰ। ক'ত পোৱা যায়? কোলাৰত পোৱা যায়, গতিকে অপশ্যন বি ইজ ৰাইট এনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, ইন হুইচ ইয়াৰ ৱাজ দ্য আৰ্ম ফ'ৰ্চ স্পেচিয়েল পাৱাৰ এক্ট চমুকৈ AFSPA ৱাজ পাছড? কোন চনত সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন AFSPA গৃহীত হৈছিল? চনটো মনত ৰাখিব, বহুত ইম্পৰ্টেণ্ট হয়। চ' চনটো হৈছে 1958, অ'কে, 1958, বহুত ইম্পৰ্টেণ্ট চন, 1958 চন। নেক্সট কুৱেশ্যন, গয়ত্ৰী ইজ কজ ডিউ টু দ্য লেক অফ হুইচ অফ দ্য ফলোয়িং ইন আৱাৰ ফুড? আমাৰ খাদ্যত তলত দিয়া কোনটোৰ অভাৱৰ বাবে গয়ত্ৰী হয়? কোনটো অভাৱৰ বাবে গয়ত্ৰী হয় জানেনে? কি হ'ব পাৰে কাৰেক্ট এনচাৰ? য়েছ, কাৰেক্ট এনচাৰ হৈছে লোডাইন। কি? লোডাইন, মনত থাকিব। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, হু কম্প'জ দ্য টিউন ও মোৰ আপোনাৰ দেশ? ও মোৰ আপোনাৰ দেশ সুৰ কোনে ৰচনা কৰিছিল? ও মোৰ আপোনাৰ দেশ যিটো আমাৰ জাতীয় সংগীত, সেই সংগীতটো সুৰ কোনে ৰচনা কৰিছিল? কাৰেক্ট এনচাৰ হৈছে কমলা প্ৰসাদ আগৰৱালা, মনত ৰাখিব। নেক্সট কুৱেশ্যন, দ্য কাৰেঞ্চি অফ জাপান? জাপানৰ মুদ্ৰা কি বুলি কোৱা হয়? মুদ্ৰাৰ বিষয়ে বহুতো কোৱেশ্যন আহে এডিৰ পৰীক্ষাত, গতিকে চাই যাব মুদ্ৰা লিষ্টখন। যদি নাই মই দি দিম, আপোনালোকে পিডিএফবোৰ যদি কিনা নাই কিনি ল'ব। যিসকলে কিনিছে তেওঁলোকে মই লিষ্টখন দি দিছোঁ। কাৰেঞ্চি এণ্ড কাউণ্ট্ৰি বহুত ইম্পৰ্টেণ্ট হয়। মাত্ৰ 99 টকা এটা ডাঙৰ কথা নহয়, আপোনাৰ ভৱিষ্যতৰ কথা আছে। মোৰ পৰা নহওক বেলেগৰ পৰা হ'লেও আপোনালোকে পিডিএফবোৰ কিনক, মক টেষ্ট দিয়ক, কাৰণ অকল মোৰ পৰা ল'ব লাগে বুলি কথা নাই। যদি ভাল লাগে তেনেহ'লে ল'ব, বেয়া লাগিলে নালাগে। অ'কে, আমাৰ ক্লাছবোৰ কৰিছে, যিসকলে কৰিছে গমেই পাইছে যে আমাৰ ক্লাছবোৰত যেনেকুৱা আমাৰ ক্লাছ তেনেকুৱা পিডিএফ। অ'কে, জাপানৰ মুদ্ৰাক কি বুলি কোৱা হয়? ইয়েন বুলি কোৱা হয়, মনত ৰাখিব। জাপানৰ মুদ্ৰাক ইয়েন বুলি কোৱা হয়, আমেৰিকাৰ মুদ্ৰাক ডলাৰ বুলি কোৱা হয়, ৰাছিয়াৰ মুদ্ৰাক ৰাবেল বুলি কোৱা হয়, আৰু ইউএন কোনখন দেশৰ মুদ্ৰাক কোৱা হয় ক'বচোন। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম টু বি এৱাৰ্ডেড দ্য বেষ্ট ফিচাৰ ফিল্ম এট দ্য নেশ্যনেল ফিল্ম এৱাৰ্ডছ ৱাজ। ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত শ্ৰেষ্ঠ বৈশিষ্ট্যপূৰ্ণ ছবিৰ সন্মান লাভ কৰা প্ৰথমখন অসমীয়া ছবি কোনখন আছিল? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে হালধীয়া চৰায়ে বাওধান খায়। অপশ্যন চি কোনে কোনে লিখিছে কাৰেক্ট হৈছে, বুজি পাইছে। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। গ্ৰীক মেথমেটিচিয়ান পাইথাগোৰাছ ইজ ন'ন ফৰ। গ্ৰীক গণিতজ্ঞ পাইথাগোৰাছ কিহৰ বাবে পৰিচিত? পাইথাগোৰাছ কিহৰ বাবে পৰিচিত জানেনে? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে ৰিলেশ্যন বিটুইন দ্য চাইড অফ এ আৰু কি আছিল? ইয়েছ, তেখেত অপশ্যন চি ইজ এ ৰাইট এনচাৰ। তেখেত কিহৰ বাবে বিখ্যাত গমে পাইছে নহয়? কোনোবাই ভেলু অফ পাই বুলি লিখি থয়, গতিকে এইটো ৰং এনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হু ইজ দ্য কাৰেণ্ট প্ৰেচিডেণ্ট অফ দ্য ইউনাইটেড ষ্টেট অফ আমেৰিকা। আমেৰিকাৰ বৰ্তমানৰ ৰাষ্ট্ৰপতি কোন? এই কুৱেশ্যনটোৰ এনচাৰ মই বৰ্তমান স্কিপ কৰিছোঁ। আপোনালোকে কৈ দিয়ক মোৰ আমেৰিকাৰ বৰ্তমান ৰাষ্ট্ৰপতিজনৰ নাম কি? ডনাল্ড ট্ৰাম্প নহয়, বৰাক ওবামা নহয়, কোন হ'ব পাৰে আমেৰিকাৰ বৰ্তমানৰ ৰাষ্ট্ৰপতি? জ' বাইডেনো নাই, নাই আছে, কোন হ'ব পাৰে? জ' বাইডেন আছে জানো আমেৰিকাৰ ৰাষ্ট্ৰপতি বৰ্তমান? মোক কমেণ্ট কৰিব। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হু ৱাজ দ্য ফাদাৰ অফ লতা মংগেশকাৰ। লতা মংগেশকাৰৰ পিতৃ কোন আছিল? লতা মংগেশকাৰৰ পিতৃ কোন আছিল? এইটো বহুতে নাজানে, বহুত কমন কুৱেশ্যন হয়, প্ৰায় পৰীক্ষাত আহি থকা কুৱেশ্যন সুধি থাকে। কিন্তু লতা মংগেশকাৰৰ পিতৃ হৈছিল দীননাথ মংগেশকাৰ, মনত ৰাখিব, মনত ৰাখিব, দীননাথ মংগেশকাৰ। অ'কে, লতা মংগেশকাৰৰ পিতৃ কোন? দীননাথ মংগেশকাৰ। মাইণ্ডটোত এবাৰ কুৱেশ্যনবিলাক, যিসকলৰ কুৱেশ্যন মনত নাথাকে, জি কে পাৰ্ট মনত থাকে, মোক কালি বহুতে কৈছে যে দাদা জি কে কেনেকৈ মনত ৰাখিম, জি কে পাৰ্টটো মনত নাথাকে। গতিকে জি কে মনত ৰাখিবলৈ একদম চিম্পল, তোমালোকে যিটো টপিক চাবা তোমালোকে অপশ্যনত কনফিউজ হৈ যোৱা মই জানো, তোমালোকে আগতে টপিকবোৰ ক্লিয়াৰ কৰি লোৱা। এতিয়া মই যেনেকৈ সুধিলোঁ লতা মংগেশকাৰৰ পিতৃৰ নাম কি? দীননাথ মংগেশকাৰ, বাছ সেইটোৱে টাইপ কৰি লোৱা, বাকী অপশ্যন চাবলৈ প্ৰয়োজন নাই। অ'কে, চ' এনেকৈ মনত ৰাখিবা। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। ইন 1942 কুইট ইণ্ডিয়া মুভমেণ্ট দ্য ব্ৰিটিছ পুলিচ শ্বুট ডেড কনকলতা এণ্ড মুকুন্দ কাকতি এট 1942। মানে 1942 চনৰ ভাৰত ত্যাগ আন্দোলনত ব্ৰিটিছ পুলিচে কনকলতা আৰু মুকুন্দ কাকতি কোন ঠাইত গুলীয়ে হত্যা কৰিছিল? ঠাইটোৰ নাম কি হ'ব? ইয়েছ, ঠাইটোৰ নাম হৈছে গহপুৰ, সকলোৱে জানে গহপুৰত গুলীয়া হত্যা কৰিছিল। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হু ৱাজ দ্য ফাউণ্ডাৰ অফ মোগল এম্পায়াৰ ইন ইণ্ডিয়া। ভাৰতত মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? ভাৰতত মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছে? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে বাবৰ। বাবৰে আমাৰ ভাৰতত মোগল সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হু এমং দ্য ফলোয়িং ইজ নট ইনক্লুডেড ইন দ্য 8th চিডিউল এজ পাৰ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। ভাৰতৰ সংবিধান অনুসৰি তলৰ কোনটো অষ্টম অনুসূচীত অন্তৰ্ভুক্ত নহয়? ইয়াৰ ভিতৰত অষ্টম অনুসূচীত কোনটো অন্তৰ্ভুক্ত নহয়? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে কাৰ্বি। অ'কে, নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হোৱাট ইজ দ্য কেপিটেল অফ ঝাৰখণ্ড। ঝাৰখণ্ডৰ ৰাজধানী কি? ঝাৰখণ্ডৰ ৰাজধানী কি? ইয়েছ, ৰাঁচী। অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ, ঝাৰখণ্ডৰ ৰাজধানী ৰাঁচী। অ'কে, নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। ইন হুইচ ডিষ্ট্ৰিক্ট ইজ দ্য নুমলীগড় ৰিফাইনেৰী লোকেটেড। নুমলীগড় শোধনাগাৰ কোনখন জিলাত অৱস্থিত? কোনখন জিলাত আছে নুমলীগড়? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে গোলাঘাট। গোলাঘাট ডিষ্ট্ৰিক্টত আছে নুমলীগড়, মনত ৰাখিব। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। দ্য অনলি সৈনিক স্কুল অফ আছাম ইজ এট। অসমৰ একমাত্ৰ সৈনিক বিদ্যালয়খন ক'ত আছে? অসমৰ একমাত্ৰ সৈনিক বিদ্যালয়খন ক'ত আছে? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে গোৱালপাৰাত আছে। ক'ত আছে? গোৱালপাৰাত আমাৰ সৈনিক বিদ্যালয়খন আছে। নেক্সট কুৱেশ্যনলৈ আহিছোঁ। হু ৰ'ড সপ্তকণ্ড ৰামায়ণ এ ট্ৰেঞ্চলেশ্যন অৱ বাল্মীকি ৰামায়ণ ইন আছামিজ। অসমীয়াত বাল্মীকি ৰামায়ণৰ অনুবাদ সপ্তকণ্ড ৰামায়ণ কোনে ৰচনা কৰিছিল? ৰাম সৰস্বতী, অনন্ত কণ্ডলী, মাধৱ কণ্ডলী, শ্ৰীমন্ত শংকৰদেৱ। ফাৰ্ষ্ট এনচাৰবোৰ ফাৰ্ষ্ট দিবলৈ ট্ৰাই কৰিবা। অ'কে, শুদ্ধ উত্তৰটো হৈছে মাধৱ কণ্ডলী। সপ্তকণ্ড ৰামায়ণ কোনে ৰচনা কৰিছিল? মাধৱ কণ্ডলী। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অফ দ্য আছামিজ মেগাজিন অৰুণোদয়? অসমীয়া আলোচনী অৰুণোদয়ৰ প্ৰথম সম্পাদক কোন আছিল? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে ডক্টৰ নাথন ব্ৰাউড। অ'কে, নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হাজো ইজ কনচিডাৰ্ড এজ দ্য কনফ্লুৱেঞ্চ অফ দ্য থ্ৰী ৰিলিজিয়াছ। হাজোক কোন তিনিটা ধৰ্মৰ সংগম বুলি কোৱা হয়? হাজোত কোন তিনিটা ধৰ্ম আছে বাৰু? কাৰেক্ট কোনটো হ'ব ইয়াৰে? কুৱেশ্যনবোৰ যদি আপোনালোক বেছিকৈ প্ৰয়োজন হয় সময়ৰ ভিডিঅ'টো প'ষ্ট কৰি ল'ব। ইয়াৰ কাৰেক্ট এনচাৰ হৈছে বুদ্ধিজিম, হিন্দুজিম আৰু ইছলাম। হাজোত এই তিনিটা ধৰ্ম আছে, গতিকে অপশ্যন কি হ'ব? অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। হোৱাট ইজ দ্য ফৰ্ম অফ দ্য ৱৰ্ম এক্ট প্লে মেড পপুলাৰ বাই শ্ৰীমন্ত শংকৰদেৱ ন'ন এজ? শ্ৰীমন্ত শংকৰদেৱে জনপ্ৰিয় কৰি তোলা এক খণ্ড নাটকৰ নাম কি? নাটকৰ ৰূপ কি? কাৰেক্ট এনচাৰ হৈছে অংকীয়া নাট। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। অৰুণোদয় দ্য ফাৰ্ষ্ট আছামিজ লেংগুৱেজ মেগাজিন ৱাজ পাব্লিছ ফ্ৰম? কেতিয়াবা সুধিব পাৰে যে প্ৰথম অসমীয়া মেগাজিনখনৰ নাম কি, আলোচনীখনৰ নাম কি? অৰুণোদয়। সেইটো মনত ৰাখিব, অৰুণোদয়। বহুতে ভুলকৈ লিখি থৈ আহে, জোনাকী বুলি লিখি থৈ আহে, কিন্তু নহয়, অসমৰ প্ৰথম আলোচনীখন হৈছে অৰুণোদয়। গতিকে সেই আলোচনীখন ক'ত পাব্লিছ কৰা হৈছিল? অৰুণোদয় প্ৰথম অসমীয়া ভাষাৰ আলোচনীখন ক'ত পাব্লিছ কৰা হৈছিল? ক'ৰ পৰা পাব্লিছ কৰা হৈছিল? ইয়েছ, কাৰেক্ট এনচাৰটো হৈছে শিৱসাগৰৰ পৰা পাব্লিছ কৰা হৈছিল, মনত ৰাখিব। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, আৰু বেছি কুৱেশ্যন নাই, তিনিটা কুৱেশ্যন আছে। কোনে কোনে শেষত 50 নম্বৰ পৰা মোক ক'ব। হু এমংছ দ্য ফলোয়িং ইজ দ্য এণ্টি কাৰাপশ্যন অথৰিটি টু ৰিপ্ৰেজেণ্ট দ্য পাব্লিক ইণ্টাৰেষ্ট? জনস্বাৰ্থক প্ৰতিনিধিত্ব কৰিবলৈ তলৰ কোন দুৰ্নীতি বিৰোধী কৰ্তৃপক্ষ? ইয়াৰ ভিতৰত কোনটো শুদ্ধ? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে লোকপাল। অ'কে, নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। দ্য ষ্ট্ৰিমলিং অফ লেণ্ড ৰিভিনিউ ৰিলেটেড ছাৰ্ভিচ স্কিম অফ দ্য গভৰ্ণমেণ্ট অফ আছাম ইজ বেটাৰ ন'ন এজ? কাৰেক্ট এনচাৰ কোনটো হ'ব? আমাক কি কৈছে? দ্য ষ্ট্ৰিমলিং অফ লেণ্ড ৰিভিনিউ এণ্ড ৰিলেটেড ছাৰ্ভিচ স্কিম অফ গভৰ্ণমেণ্ট টু আছাম ইজ বেটাৰ ন'ন এজ। আমি যে মাটি বাৰী কামবিলাক কৰোঁ, যে যিবিলাক কামবিলাক কৰা হয়, গভৰ্ণমেণ্টে, অসম গভৰ্ণমেণ্টে এটা স্কিম মুকলি কৰিছে আৰু স্কিমটোৰ নাম হৈছে বসুন্ধৰা। অ'কে, বসুন্ধৰাত আমি মাটিবোৰে কামবোৰ কৰা হয়, লেণ্ডৰ লগত, ৰেভিনিউৰ লগত জড়িত, খাজানাৰ লগত জড়িত, গতিকে বসুন্ধৰা, গতিকে ৰিলেটেড বসুন্ধৰা। নেক্সট কুৱেশ্যনটো আহিছোঁ। হিউ এমং দ্য ফলোয়িং ক্ৰাইটেৰিয়া নিড নট বি ফুলফিল টু বিকাম এ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট ইন ইণ্ডিয়া? ভাৰতত সংসদৰ সদস্য হ'বলৈ তলৰ কোনটো মাপকাঠি পূৰণ কৰাৰ প্ৰয়োজন নাই? ইয়েছ, কাৰেক্ট এনচাৰ হৈছে মাষ্ট বি ক্লাছ 10 লেভেল। আপোনালোকে এইটো মাপকাঠি পূৰণৰ প্ৰয়োজন নাই, গতিকে অপশ্যন ডি ইজ ৰাইট এনচাৰ। অ'কে, চ' আজি কুৱেশ্যনকেইটা কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। যদি আমাৰ পিডিএফবোৰ আপোনালোকৰ প্ৰয়োজন হয় মোক কমেণ্ট কৰিব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আজিলৈ মানে অন্য এটা ভিডিঅ'ত, অন্য এটা ক্লাছত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ, জয় অসম।